जय हो, जय हो, हर हर महादेव, जय टुमनाथ बाबा, जय। সপ্তাহ উত্তরাখণ্ড মিনি সুইজারল্যান্ডলৈ আপোনালোকক স্বাগত। গাড়ী মানে এইখিনিলৈকে আহে, এইখিনি আৰু টপলৈকে, ইয়াৰ পৰা আৰু ওপৰত নাযায় গাড়ী। তো আমি ইয়াত নামিলোঁ, এতিয়া ওপৰলৈকে ট্ৰেকিং কৰি যাম। বেছি নহয়, 6 কিলোমিটাৰমান হয় আমাৰ ট্ৰেকিংটো, কিন্তু পূৰা ওখ আৰু মানে থিয় পাহাৰত উঠিব লাগিব। তো সবে ষ্টিক চিক লৈ লৈছে আৰু, মই নলওঁ, ষ্টিক নলগাই যাওঁ কাৰণ ইমান মানে তাপ নহয় বুলিয়ে কৈছে। তো চাওঁ কেনেকুৱা হয়, আৰু এইফালৰ পৰা যাব লাগিব এইটো ৰাস্তা, তো এনেকে যাব লাগিব আৰু। তো এতিয়া আমি ওপৰলৈকে গৈ আছোঁ আৰু। জয় ভোলানাথ। ইয়াৰ পৰা মানে মন্দিৰলৈকে যোৱাৰ কাৰণে ইয়াৰ ষ্টিক চিক আৰু কিবা লাগিলে লৈ যাব পাৰে, ঘোঁৰাৰেও যাব পাৰি ওপৰলৈকে, কিছুমানে যদি নোৱাৰে ঘোঁৰা ল'ব পাৰে। আৰু যদি আপোনালোকে টুংনাথ মন্দিৰ আহিম বুলি ভাবে তেনেহ'লে সপ্তাহলৈকে আহিব লাগিব। মই আগৰ ভিডিঅ'তো কৈছোঁ আৰু এবাৰ কৈ দিছোঁ, সপ্তাহত আপোনালোকে নাইট ষ্টে কৰি নেক্সট দিনা মৰ্ণিং ইয়ালৈকে ট্ৰেকিঙৰ কাৰণে যাব লাগিব। আৰু ৰাতিপুৱা যিমান সোনকালে পাৰে ট্ৰেকিঙত গ'লে বেছি ভাল হয়, কাৰণ ওপৰত টুংনাথ মন্দিৰ দৰ্শন কৰি অকণমান চাইট চিন কৰি আপোনালোকে যদি সোনকালে মানে 11:30টাৰ ভিতৰত যদি তলত নামি আহিব পাৰে তেনেহ'লে আপোনালোকে ইয়াৰ পৰা সীতাপুৰলৈকে যাব পাৰিব। সীতাপুৰত হোটেল আছে, হোটেলত ৰাতিটো থাকিব পাৰিব। তাৰপিছত যদি কেদাৰনাথ যাব খোজে কেদাৰনাথলৈকে যাব পাৰিব। আৰু যদি আপোনালোকে কেদাৰনাথ ট্ৰেকিং কৰিম বুলি ভাবি আছে তেনেহ'লে তাৰ আগত মোৰ হিচাপত এই টুংনাথ মন্দিৰটো দৰ্শন কৰাটো বেছি ভাল হয়, বেটাৰ হয়। কাৰণ এই টুংনাথ মন্দিৰত দৰ্শন কৰিলে আপোনালোকে মানে আপোনালোকৰ ৱাৰ্ম আপ টাইপো হ'ব আৰু লগতে মানে নিজে গম পাব আৰু কেদাৰনাথৰ কাৰণে ট্ৰেকিং কৰিব পাৰে কি নোৱাৰে। যদি বহুত ইজি হয় কিন্তু বহুতে এইটো ট্ৰেকতে ট্ৰেকিং কৰিব নোৱাৰে, সেইকাৰণে মানে বহুতে ইয়াৰ পৰা খচৰ বা ঘোঁৰালৈ ওপৰলৈকে যায়। চাওক আপোনালোকক মই ট্ৰেকটো দেখাইছোঁ, একদম ধুনীয়া মানে পকা শিলেৰে বনাইছে আৰু ইমান এনেকুৱা আপ নহয়, লাহে লাহে এনেকুৱা ওপৰত উঠি গৈ আছে। আৰু বৰ্তমান যিহেতু বৰষুণ হোৱা নাই সেইকাৰণে মানে ইমান শ্লিপাৰী নাই, আৰু ইয়াতেতো ঘোঁৰাৰ গোবৰ অলপ চলপহে দেখা পাইছোঁ, কিন্তু কেদাৰনাথৰ ট্ৰেকত এনেকুৱা ঘোঁৰাৰ খচৰৰ গোবৰ থাকিব, গোবৰেৰে ভৰি থাকিব, গতিকে ট্ৰেকিং কৰাৰ কাৰণে বহুত মুস্কিল হৈ যায়। তো চাব পাৰে, এয়া আমাৰ গ্ৰুপ আৰু এজনে ঘোঁৰা ল'লেই, তো ইয়াৰ কাৰণে চাগে মুস্কিলে হ'ব কেদাৰনাথ ট্ৰেকিঙৰ কাৰণে। তো আৰু ট্ৰেকিং কৰিলে সদায় এটা মোচনত লাহে লাহে কৰিব লাগে, যদি আপুনি এবাৰ জোৰকৈ যায় আকৌ শ্ল' কৰি দিয়ে তেতিয়াহ'লে প্ৰব্লেম হৈ যায়। তো লাহে লাহে গৈ থাকক, নিজৰ ৰিলেক্স পাই থাকিব আৰু বহুত দূৰ নৰখাকৈ যাব পাৰিব। আৰু ট্ৰেকিঙৰ কাৰণে আপুনি ভাল শ্বুজ ল'লে ভাল হয়, ওপৰৰ পৰা ঘোঁৰা নামি আহিছে বহুতকেইটা, এইবোৰে মানে মাজে মাজে ট্ৰেকিং কৰাত ডিষ্টাৰ্ব দিয়ে আৰু, ছাইড দিব লগাত পৰে, নহ'লে খুন্দিয়াই চুন্দিয়াই লৈ গুচি যাব পাৰে, ঠিক নাই। চাওক আমি এতিয়া ওপৰলৈকে গৈ আছোঁ, বহুত ধুনীয়া পৰিৱেশ আৰু মানে মজা লাগি গৈছে, ঠাণ্ডা ঠাণ্ডা বতাহ কিন্তু ইমান গৰম লগা নাই, যিহেতু আমি বৰ্তমান খোজকাঢ়ি আছোঁ, মানে ভাগৰ অকণমান লাগিছে কিন্তু ভাল লাগিছে, সেইটো ভাগৰ মানে লাগিব লাগে, দেহাৰ কাৰণে ভাল আৰু। তো আৰু উত্তৰাখণ্ডত এই সপ্তাহত মানে উত্তৰাখণ্ডত মিনি চুইজাৰলেণ্ড বুলিও কয় আৰু দেহাত মানে তেনেকুৱাই লাগিছে। আৰু এটা সময়ততো ছিজনতো ইয়াতে বহুত বৰফ পৰে, এতিয়া বাৰু বৰফ আছেনে নাই ক'ব নোৱাৰোঁ, পাব পাৰোঁ ওপৰত, তো তালৈকে চাওঁ কেনেকুৱা হয়। আৰু আমি সেইফালৰ পাহাৰখনত বৰফ দেখা পাইছোঁ, আপোনালোকে এতিয়া চাগে ভিডিঅ'ত দেখা পোৱা নাই, মই যদি ওপৰৰ পৰা দেখাব পাৰোঁ তো আপোনালোকক দেখুৱাম। তো চাই থাকিব, আপোনালোকক যোৱা এই ট্ৰেকটোও দেখুৱাই আছোঁ কিমান ধুনীয়া, আৰু ইয়াৰ পৰিৱেশবোৰ দেখুৱাই আছোঁ, চাই থাকিব। আৰু এনেকৈ আমি 6 কিলোমিটাৰমান ওপৰত গ'লে আমি টুংনাথ মন্দিৰ পাই যাম। এই পাহাৰখনত মই দেখাইছোঁ, দেখা পাইছে চাগে আপোনালোকে দূৰত, এয়া বৰফ।
আর কেদারনাথ মন্দির যাব লাগিলে সেইফালে যাব লাগিব। সেইখানে কেদারনাথের মন্দিরের ব্যাক সাইডে যখন পাহাড় আছে সেইখানে হয় বরফের পাহাড়, সেইখানে হয়। আর আমি অহাকালি কেদারনাথ মন্দির দর্শন করবলে ট্রেকিং করিম। আর তলত এই খালি জায়গাখিন দেখা পাইছেনে সেই তাতে মানে আমার ক্যাম্প আসে, আমি অহাকালি রাতে তাতে আসিল, তারপর গাড়িতে অকনমান উপর আনি, তারপর আমার ট্রেকিং স্টার্ট হয়েছে। তো এটা প্রায় বহুত উপরলকে আইছো, ভিউ সাক ভিউ কি মজা। টুংনাথ মন্দির 12,500 ফিট ধরি লোক আর মানে একুরেটটু নহয় আর, কিন্তু 12,500 ফিট উপর আছে। আর তার উপর চন্দ্রশিলা আছে, আর চন্দ্রশিলালেও আমি যাবলে চেষ্টা করিম। তাতেও মানে বহুত ধুনিয়া পরিবেশ, আর চন্দ্রশিলা 13,000 ধরি লোক আর অলমোস্ট। তো তালুকে যাব চেষ্টা করিম, বহুত ধুনিয়া আর জায়গা। পুরা সুইজারল্যান্ড আর দেখা পাইছে, কিমান ধুনিয়া ভিউ। আর যেতিয়া এই পাহাড়খনত পুরা বরফেরে আগুরি থাকে তেতিয়া সব কেনেকুয়া লাগিব আপনি মানে ফিল করে সব ইমেজিন করে সব কেনেকুয়া লাগিব। কি মজা ভিউ, ওয়াও। অলপ দূর উপর অহার পিছত এখন দোকান পাইছো, এনেকুৱা মানে দোকান চোকান পাবো আর। হাই, কা আছে আইলে আপলোক? নয়ডা আছে, ঠিক আছে। তো এনেকুৱা দোকান পাবো, দোকানত মানে আপনি চাহ তাহ নাস্তা চাস্তা ব্রেকফাস্ট চেকফাস্ট সব আর যি লাগে ঠান্ডা ঠান্ডা গোটে লব পাৰিব। আর পানি সানিতো পায়ে যাব, জায়গায় জায়গায় এনেকৈ পানি আছে, পানি খাব পাৰিব যি করে আর সেগুলো করব পাৰিব। আর সব আমি এনেকৈ উপর উঠি যাম, আর সেইফালের পর মানুষ নামি আছে, ইহতকে সাকে রাতেপাই গেছিল আর আমি উঠি আইসো। তো এইবর এনেকে গই কেনে আমি এনেকে গই এনেকে আর তেরা তারিখে উপরলকে গুছি যাম। আপনার ট্রেকিং করব আহিলে যিমান পারে কম কাপড় লৈ আহিব, একদম লাইট আর যিখিনি দরকারি আর, নহলে নহয়, কারণ যিমানে আপনার ব্যাগটু ভারী হব সিমানে আপনার ট্রেকিং করাতে অসুবিধা হব, কারণ যিমানে ভারী হব আর। তো মূর বারো আছে অলপ নোহা নহয়, কিন্তু মই কিয় লৈছো কারণ তো কই দিছো, কারণ আজি এইখিনি ললে আজি অকমান মানে কালি কারণে মোৰ ইজি হব আর ট্রেকিং করার কারণে, কালি যেহেতু কেদারনাথ গৈছো কালি কারণে ইজি হয়ে যাব। এই কারণে মই নালাগিলে অকমান লাগতিয়াল কাপড়ও লৈ কেনে ব্যাগটো ভারী করে লৈ আইছো। আইডিয়া আহি আকৌ উপর দোকান পালো, এনেকৈ মানে দোকান চোকান পাই থাকিব আর, কিবা খাব মন লাগিলে খাব পাৰিব, কিন্তু মোৰ হিচাপত খাব একো দরকার নাই, পারিলে অল্প অল্প পানি খাই থাকক, লগতে চকলেট টকলেট কিবা কিবা লৈ লওঁ, কারণ খালে আর আপনার বেশি ভাগর লাগিব, এইটো কারণে লাইট ফুড খাই যাই বেটার। খরা কটা যেনেকে আহে খুন্দাই দিব যেনে লাগে, একদম মানুষ ওসরতে যেনেকে চাব মসনত পুরা খুন্দাই চুন্দাইহে যেন দিব তেনেকুৱা লাগে। আমি যত গাড়ি রাখিছিলে আর তারপর 8টা বজাত স্টার্ট করেছিল, কিন্তু সোনকালে করব লাগিছিল, তথাপি অকমান দেরি হল, তথাপি 8টা বজাত স্টার্ট করেছিল, এতিয়া টাইম হয়েছে 8:30 মানে আধা ঘন্টা আহিলো। আর কিছু মানে কি করেছে শর্টকাট মারি আছে, শর্টকাট মারিব নালাগে, কারণ শর্টকাট মারিলে ডাবল এনার্জি গুছি যায়, তারপর মানে বেশি ভাগর লাগে, বেশি ভাগর লাগিলে তো জানে আর খোজকাড়া আকো অসুবিধা হয়, আর কিছু মানে স্পিডত আহে আকো ভাগর লাগে রখি দিয়ে, সেইটো সিস্টেম নহয়, এটা মসনত আহি থাকক লাহে লাহে আরামত জায়গা পাই যাব। আর পারিলে গুড় লৈ আহিব, গুড়টো বহুত কামত দিয়ে খোজ মানে এনেকুৱা আর ভাগর সাগর লাগিলে, যদি পিয়াসিয়া লাগে বেশিকে অকনমান গুড় খাই দিব, ডিঙিটো ভিজি যাব, লগতে এনার্জিও পাব। তো মই গুড় লৈ আহিছো, পানি লৈ আহিছো, আর পানি বর্তমান পানি খাই আছো, ইলেকট্রল আছে লগত, পিছত ইলেকট্রল মিলাই কেনে খাম যদি বেশি ভাগর লাগে। আর
মেডিসিন তো লৈ আহিব আৰু গ্যাসৰে হওক বা ডিসেন্ট্রিৰে হওক তেনেকে জ্বৰ সৰ্দি যেটো ঠাণ্ডা জায়গা মেডিসিন যিমান পাৰে লৈ আহিব আৰু আমি মানে এনেকে দেখা পাইছে এনেকে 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 তলৰ পৰা ওপৰত উঠি গৈ আছো আৰু সা গাধ ওপৰৰ পৰা সিলিন্ডাৰ লৈ আহিছে মানে ইয়াতে ওপৰত যদি বস্তু সুস্থ কৰিয়াই এনেকৈ গাধ ইউজ কৰে তো চাওক চিলিণ্ডাৰ লৈ আহিছে এজনেতো দুটা দুটা তিনিটা তিনিটা চিলিণ্ডাৰ লৈ আহি গৈছে চা ৰাস্তা চাওক এইয়া ওপৰত আছে তো আমি এনেকৈ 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 উঠি যাব লাগিব ওপৰলৈকে আৰু তলৰ ফালে চাওক এইয়া ছয় কিলোমিটার ট্রেকর প্রায় আমি 90% কমপ্লিট করা বলে কলে ভুল নহব তো দেড় কিলোমিটার মান গলে টুংনাথ মন্দির পাম আর অলপ আছে যাও উপরলকে গই থাকো বান্দর সাক বান্দর বগা বগা বান্দর সাক আরো বেশি নাই ভিউ তো সাক উপরের ভিউ আর এই ঘর তো দেখা পাইছে হেইটোই হইছে আমার ডেস্টিনেশন আর তারপরা উপরত যে ক্লাউডস বুর আছে সেখন হইছে চন্দ্রশিলা খুব ধুনিয়া ধুনিয়া ভিউ দেখা পাম তারপরা আর নভেম্বর ডিসেম্বর সিজনত ইয়াতে মানে এইবার হালধীয়া ফুল দেখিছেনে এইবোৰ গোটেইবোৰ ফুল ফুলে আৰু ফুল ফুলে মানে দেখাত বহুত ধুনীয়া হৈ যায় আৰু কালাৰফুল ফুল ফুলে ওপৰৰ ফালে তো ছিজনতো আহিব পাৰে দেখাতো ওচৰত থকা যেনে লাগে কিন্তু আহি থাকিলেহে গম পায় আৰু দূৰত গুচি যোৱা যেন লাগে এতিয়া আকৌ দেখা এতিয়া দেখা পাইছিলোঁ আকৌ এতিয়া দেখা নোপোৱা হৈ গ'লোঁ আৰু চাগে এনেকৈ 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 ঘূৰি ঘূৰি যাব লাগিব নেকি তো ফাইনেলি আৰু অলপমান আছে আৰু পালোঁ বুলিয়ে ধৰিছোঁ মই কাৰণ ইমানখিনি জেগা অহাৰ পিছত অলপ চলপ জেগাটো আৰু এইখিনি আৰু একো নহয় বুলি ভাবিবই লাগিব ইমানখিনি ওপৰত উঠিলোঁ প্ৰায় 12,000 ফিট ওপৰত আছোঁ এতিয়া আমি তো চাওক 12,000 ফিট ওপৰত ভাবক কিমান হ'ব পাৰে তো 6 কিলোমিটাৰ ট্ৰেকিং কমপ্লিট হ'ব আৰু তো ইয়াতে আৰু টুংনাথ মন্দিৰ পাম টুংনাথ মন্দিৰত পূজা চূজা কৰিম কৰি আৰু ওপৰত যাম আমি ওপৰত চন্দ্ৰশিলা বুলি জেগা এডোখৰ আছে তাতে মানে ধুনীয়া ভিউ পইণ্ট এটা আছে আৰু 360 ডিগ্ৰী মানে আৰু চাব পাৰি তো মজা লাগিব তাতে গৈ এনেকুৱা লাগে সেইখিনি জেগা পালে পাহাৰখন নাই আৰু একদম ওপৰত কিন্তু অকণমান ওপৰত যোৱাৰ পিছত আকৌ এখন বেলেগ পাহাৰ পাওঁ আকৌ ওপৰলৈকে যাব লাগে মানে মৰুভূমিত যেনেকৈ পানী আছে বুলি বালিতে মানে আৰু মানে ফুল যায় আৰু মানে মৰিচিকা টাইপ আৰু তো তেনেকুৱাই হৈ আছে মোৰো চাওক এইয়া মন্দিৰটো
এইখিনিত আছে। তো আৰু সাগে দুই তিনটা এনেকুৱা এনেকুৱা টেৰা বেকআপ পাক পাৰ হলে পাই যাম টুংনাথ মন্দিৰ। ঘৰা গাঢ় খচ্চৰ যিয়ে হওক মানে যোনে আহে আৰু তো সেইবোৰ মানে ইয়াতে থৈ দিয়ে, মানে ইয়াতে থৈ দিয়ে মানে কি ইয়াতে নমাই দিয়ে আৰু যোনে যোনে ঘৰা গাঢ় খচ্চৰত আহে। আৰু ইয়াতে বৰ্তমান ৰাখি থৈছে মানে মন্দিৰ চন্দিৰ দৰ্শন কৰাৰ পিছত ইয়াৰ পৰা আকৌ ঘৰাতে ৰিটাৰ্ণ হ'ব আৰু তেনেকুৱা। মানে পায়ে গ'লোঁ ইয়াতে, মানে ওপৰত দোকান চোকান আছে, খোৱাৰ খাদ্য বস্তুৰ দোকান আছে, চাহে হওক কিবাই হওক মানে খাব পাৰিব। লগতে পূজা কৰাৰ কাৰণে পূজাৰো সামগ্ৰী আছে। আৰু পানীৰ কথাটো ক'বই নালাগে, এনিটাইম পানী ধুনীয়া একদম ঠাণ্ডা পানী, ইয়াৰে পানী আপুনি ডাইৰেক্ট খাব পাৰে, মিনাৰেল ৱাটাৰ পাত্তা নাপাব। তো ময়ো অকণমান মুখ চুখ ধুই পানী খাব চেষ্টা কৰিম, তাৰপিছত মন্দিৰ দৰ্শন কৰিম। চাওক মই এটা প্ৰসাদ লৈ ওপৰত গৈ আছোঁ আৰু জোতা দুটা খুলি ইয়াতে ৰাখি দিছোঁ। বেগ কা ইয়ে বেগ মে কিয়া হে জোলা মে জো নাই নাই আপ জো পেকিং কৰকে আবি দিয়া হে 200 200 ৰুপয়া ওলা জোলাই প্ৰসাদ হে। হ্যাঁ হ্যাঁ দে দিজো কিয়া কিয়া হে। হ্যাঁ হ্যাঁ উসকো নারিয়েল হে, বাবা কা চুন্নি হে, হ্যাঁ কলাওয়া হে, হ্যাঁ চাওল হে, হুম আর উসকা বেল পাতা হে। বেল পাতা হে তো ও তিন দে দিজো হমকো। ওকে তো হম লে লেতে তিন কার বেল। হ্যাঁ আচ্ছা আছে দে দিজো বাতা দে একবার। তো ইয়া দোকান দোকান মানে বহুত আছে, মই আহি হে একেবারে উপরত লৈছো আৰু তো তেতিয়া মানে ইজি হৈ যাব। মই আপকো ব্রিফ করতাম এবাৰ। হ্যাঁ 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 দে দিজে একবার দেখাকে এই বিলাকে হয়। তো এইখিনি লয় মই ভগবানক দর্শন করিব যাও, তো চাই থাকিব, তো বলক ভগবানক পূজা কৰি আহো। জয় বাবা টুংনাথ। ফাইনালি মন্দির আহি পাই গলো, ভিতরে যাও। আৰু এয়া হৈছে ৱৰ্ল্ডৰ সবতকে হায়েষ্ট ওপৰত থকা শিৱধাম টুংনাথ মন্দিৰ। আৰু এয়া টুংনাথ মন্দিৰৰ দৃশ্য চাওক, ইমান ধুনীয়া। 12,000 ফিট ওপৰত এয়া ৱৰ্ল্ডৰ সবতকে হায়েষ্ট ওপৰত থকা শিৱ মন্দিৰ শিৱধাম। চাওক ইমান ধুনীয়া পৰিৱেশ, ইমান ধুনীয়া পিছফালে চাওক পাহাৰখনৰ দৃশ্য, কি ডাঙৰ ওখ শিলত জিয়া শিলত সন্মুখত এয়া বাবা কেদাৰৰ মন্দিৰ। এতিয়া মই ভিতৰলৈকে যাওঁ দৰ্শন কৰি আহোঁ, তাৰপিছত আপোনালোকক আকৌ দেখুৱাই আছোঁ ইয়াৰে সকলোবোৰ দৃশ্য। ফাৰ্ষ্ট মই দৰ্শন কৰি আহোঁ জয় বাবা কেদাৰ। তো দৰ্শন চৰ্শন কৰিলোঁ, কিয় মন্দিৰ হে ইয়ে শিৱলা ये पंच केदार में तीसरा केदार टुंगनाथ जी का मंदिर। टुंगनाथ जी का मंदिर है बोलते रहे, पूरे भारतवर्ष में सबसे ऊंचाई का शिव मंदिर ये पंच पांडवों ने बनाए और आदि गुरु शंकराचार्य जी ने इन मंदिरों का जीर्णोद्धारण किया, पूजा प्रतिष्ठा चलाई। यहाँ से दर्शन दिखाए जाते हैं ऊपर चंद्रशिला, 1 किलोमीटर है, ये वर्ल्ड का हाईएस्ट टेम्पल है, इसलिए इसका नाम टुंगनाथ पड़ा। आगे यहाँ से पूरा हिमालय दर्शन दिखाई देता है, अभी पूरा पैकोर का कोहरे से पूरा हिमालय दर्शन, केदारनाथ बद्रीनाथ गंगोत्री यमुनोत्री आकाशलिंग। केदारनाथ में केदार इसलिए शब्द पढ़ा, नाम इसलिए पढ़ा, के का मतलब होता है दलदल, दार का मतलब होता है पानी से युक्त जो दलदल भूमि, हिमालय तो केदार, हिमालय में जो केदार बसा है। तो वहाँ पे पांडवों को दर्शन भगवान ने, महिष कहते हैं शिव भगवान को, भैंस को, तो भैंस के स्वरूप में दर्शन दिए और पीठ का भाग वहाँ पे शिवलिंग के रूप में दर्शन हुए पांडवों को, वहीं पांडवों ने मंदिर बनाए। आगे मध्यमेश्वर दूसरा केदार, तो मध्यमेश्वर में नाभि भाग के दर्शन हुए शिवलिंग के रूप में, उससे आगे टुंगनाथ यहाँ पे दोनों भुजा और हृदय भाग, चौथे यहाँ से आगे रुद्रनाथ है, रुद्रनाथ में मुख का दर्शन है और कल्पेश्वर में जटाओं का दर्शन है, और वहीं से आगे बद्रीनाथ भगवान विष्णु भगवान का दर्शन हुआ और पांडव वहीं से आगे स्वर्गारोहण गए। फिर आदिगुरु शंकराचार्य जी ने इन सारे मंदिरों की खोज की, पूजा प्रतिष्ठा चलाई, वो भारत भ्रमण पर आए हिमालय भूमि में, उन्होंने यहाँ पे ये मंदिर दिखे, ये बर्फ से ढके हुए थे, उसके बाद ब्राह्मणों की व्यवस्था की,
जो आज रावण के नाम से जाने जाते आज गुरु शंकराचार्य जी ने वो दो अपने साथ पुजारी लाए जो आज रावण के नाम से पूजे जाते हैं। तो रावण पुजारी विशेष होते हैं जो केदारनाथ और बद्रीनाथ में है। यहाँ पे और यहाँ पे मक्कुमठ नीचे गांव है मक्कुमठ मक्कुमठ तो मक्कुमठ गांव में गांव के ही यहाँ पे पुजारी पंडित मैठानी कास्ट वाले तो मक्कुमठ के ही मैठानी यहाँ पे पुजारी है। छह महीने यहाँ रहते भगवान छह महीने मक्कुमठ। और ये क्या मंदिर है ये वाला? ये भूतनाथ मंदिर। यहाँ से डोली प्रस्थान होती है जब यात्रा जब कपाट बंद होते हैं तो डोली यहाँ से प्रस्थान होती है। और आगे यहाँ से आप एक किलोमीटर ऊपर चंद्रशिला है। एक किलोमीटर ऊपर चंद्रशिला चंद्रशिला और रावण शिला यहाँ से दिखाई देता पूरा पौड़ी पूरा उत्तराखंड लगभग वर्ल्ड का हाईस्ट टेम्पल है 12772 फुट ऊपर में है ना ये वाला। यहाँ आशीष मैठानी मुखजुने मैंने पूजा खि कर दिले और पूजा भगत मैं हेल्प कर दिले तो यारे विषय बहुत कथा कले तो मैं दर्शन सफन करलो इतना यारे भिवबूर अकोक देखाई तो सब पे पिछले डाँगर डाँगर शिल आस मंदिर चारों एपा घूरी टुंगनाथ मंदिर तो कैने सब खि देखाई हर हर महादेव जय जगन्नाथ बाबा जय जयकार। यह सब बिल्डिंग बनाए से हिले रे याते माने बहुत एने कोआ वस्तु देखिसो रे एनके माने सबे आहिले बनाय आरो हिल बिला एनके दिगेने की बा कोइ ना जानु तो ভাল লাগিছে তো আমিও বনাই আছো আৰু আৰু ফিউ চাই ইফালে ফিউ মান ধুনীয়া ফিউ।